হেপাহর রঙালী বিহু আর রঙালী বিহুলে উখল মাখল পরিবেশ বিরাজ করা দেখা গৈছে চৌদিকে। আর এই মুহূর্ত মই দুধনৈত আছো, দুধনৈ পরিবেশ দেখুয়াইছো। দুধনৈত আসলে এনেদরে বিহু বলে আসলে আখড়াত ব্যস্ত হয়েছে যুবতী সকল, কারণ রাজ্যর প্রান্তে প্রান্তে এটা রঙালী বিহুর আখড়াত লই ব্যস্ত সকল যুবক যুবতী সকল, আনকি কন কন মাইনা হতো ওলাই আছে রঙালী বিহুর এই ব্যস্ত রঙালী বিহুর এই সময়ত। কারণ রঙালী বিহু বুলিলে আসলে রই থাকিব নয়, সেয়া আসলে অসমিয়ার এটা অসমিয়ার প্রতিজন অসমিয়ার বাবে বিহু বুলি করিলে আসলে নাচু নাচু লাগি থাকা এটা মুহূর্ত। আর সেই পরিবেশ আমি দেখুয়াইছো আর এনেদরে আখড়াত ব্যস্ত যুবতী সকল, আর ইয়াত দুধনৈ পরিবেশ দেখুয়াইছো আমি। কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু ৰঙালী বিহু বুলি ক'লে আচলতে সকলোৰে গা হাতখন আঠখন লাগে, কোনো ৰৈ থাকিব নোৱাৰে, তেনেকুৱা এক পৰিৱেশ হয়। কি ক'বা এই মুহূৰ্তত? হয়, আমি তাতে আৰু অসমীয়া ৰঙালী বিহু বুলি ক'লে মানে ঘৰত ৰৈ থাকিব নোৱাৰো, তাতে আৰু ঢোল পেপাৰ মাত শুনিলে মানে দেহা হাতখন আঠখন লাগে, আৰু বিহু আহি আছে, বিহুত আমি নাচিম নাচিম বুলি ৰৈ আছো এইখিনিয়ে। দেহা হাতখন আঠখন লাগে অসমীয়া, আৰু যুৱতীসকল নহয় যুৱতীসকলৰ লগত এই মাইনা দুজনীও আহিছে, আমি মাইনা দুজনীৰ লগতে কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু ৰঙালী বিহু বুলি আচলতে এনেদৰে সাজি কাচি আহিছে দুয়োগৰাকীয়ে, আৰু এতিয়া বিহু নাচাত ব্যস্ত মোৰ সহযোগী নিপুলে ইয়াৰ পৰিৱেশ দেখুৱাইছে দুধনৈৰ এনেদৰে আচলতে ৰাজহুৱা ফিল্ডত খেলপথাৰত এনেদৰে আখড়া চলিছে বিহুৰ। মই তোমাৰ লগত দুজনীৰ লগতে কথা পাতিম, কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্যামলিকা সিংহা। নমস্কাৰ, মোৰ নাম প্ৰিয়াংশী সিংহা। এটা বিহু গোৱা, বিহু গীত গোৱা। লথঙা বিৰিষে ঐ নো সাজ পিন্ধিলে, ঐ প্ৰকৃতিৰ সেউজী হল হায়ো যেন পাখি মেলি, ঐ বৰদৈ চিলাহিছে ধুনীয়াকৈ সাজি কাচি আহিছে। কোনে পিন্ধাইছে? কেনেকুৱা লাগিছে বিহু নাচি? ভাল লাগিছে। নাচিব আহিবা ন? হয়, এয়া আচলতে ৰঙালী বিহু, আৰু ৰঙালী বিহু বুলি এনেকৈ আমি দেখুৱাইছোঁ যুৱতীসকলৰ লগত কণ কণ মাইনাহঁতো আহিছে, আৰু এনেদৰে আহি আখৰাত ব্যস্ত হৈ পৰিছে। এয়াই আচলতে অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু। বিহু বুলিলে আচলতে সকলোৰে গা হাতখন আঠখন, আৰু তাৰেই যেন এয়া উদাহৰণ। এনেদৰে বৰ্তমান উজনিৰ পৰা নামনি সকলোতে আচলতে ঢোলৰ গুমগুমনি, আৰু এই ঢোলৰ ঢুলীয়াৰ চেয়ত ৰঙিলী নাচনি এনেদৰে কঁকাল ভাঙি নাচিবলৈ সাজু হৈছে।